পূর্বাঞ্চলৰ কেইবাটাও স্থানত আয়কৰ বিভাগৰ বৃহৎ অভিযান। কোটিপতি ব্যৱসায়ী আদৰ্শ ঝুনঝুনৱালাৰ সম্পত্তিত এই অভিযান। তিনিচুকীয়াৰ পৃথানী সাম্ৰাজ্যতো অভিযান আয়কৰৰ। কৰ ফাঁকি দি আয়কৰ বিভাগৰ ৰোষত পৰিল উত্তৰ পূবৰ দুই কোটিপতি ব্যৱসায়ী। বুধবাৰে পুৱাৰে পৰা আয়কৰ বিভাগৰ অভিযান চলিল বেষ্ট চিমেণ্টকে ধৰি বাৰটাকৈ কোম্পানীৰ স্বত্বাধিকাৰী আদৰ্শ ঝুনঝুনৱালাৰ সাম্ৰাজ্যত। ব্যৱসায়ীগৰাকীৰ আঠগাঁও, উলুবাৰীৰ সীমা প্লাজা আৰু এ বি চি পইণ্টৰ অনিল প্লাজাত থকা কাৰ্যালয়ত অভিযান চলালে আয়কৰ বিভাগে। মহানগৰীৰ উপৰিও শ্বিলং, বৰ্ণিহাট আৰু নংপুৰ লগতে উজনি অসমৰ কেইবা ঠাইতো অভিযান চলালে আয়কৰ বিভাগে। এইগৰাকী ব্যৱসায়ীৰ বিৰুদ্ধে আছে কোটি কোটি টকাৰ কৰ ফাঁকি দিয়াৰ অভিযোগ। আয়কৰ বিভাগৰ কেইবাটাও বৃহৎ বৃহৎ দলে চলোৱা এই অভিযানত জব্দ হল বহু নথি পত্ৰ। আনহাতে তিনিচুকীয়াতো আয়কৰ বিভাগৰ কেইবাটাও দলে চলালে অভিযান। এই অভিযান চলিল বনিয়া কুমাৰ পৃথানী, মুকেশ পৃথানী আৰু কিষাণ পৃথানীৰ বাসগৃহত। আয়কৰ ফাঁকি দিয়াৰ অভিযোগত পৃথানী গ্ৰুপৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান আৰু উদ্যোগ প্ৰতিষ্ঠান চীল কৰি পুৱা 4 বজাৰ পৰা আয়কৰ বিভাগৰ 25 জনীয়া এটা দলে চলালে অভিযান। গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা অহা আয়কৰ বিভাগৰ দলটোৱে পৃথানী ভাতৃক লগত লৈ চলালে অভিযান। অভিযোগ অনুসৰি দীৰ্ঘদিনে পৃথানী ভাতৃয়ে কৰ ফাঁকি দি চলাই আহিছে ব্যৱসায়। এই অভিযানে কিমান কৰ চৰকাৰী ৰাজকোষলৈ আনিব পাৰে সেয়া হ'ব লক্ষণীয়। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উত্তৰ পূৰ্বাঞ্চলৰ কেইবাটাও স্থানত আয়কৰ বিভাগৰ বৃহৎ অভিযান। কোটিপতি ব্যৱসায়ী আদৰ্শ ঝুনঝুনৱালাৰ সম্পত্তিত এই অভিযান। তিনিচুকীয়াৰ পৃথানী সাম্ৰাজ্যতো অভিযান আয়কৰৰ। কৰ ফাঁকি দি আয়কৰ বিভাগৰ ৰোষত পৰিল উত্তৰ পূবৰ দুই কোটিপতি ব্যৱসায়ী। বুধবাৰে পুৱাৰে পৰা আয়কৰ বিভাগৰ অভিযান চলিল বেষ্ট চিমেণ্টকে ধৰি 12টাকৈ কোম্পানীৰ স্বত্বাধিকাৰী আদৰ্শ ঝুনঝুনৱালাৰ সাম্ৰাজ্যত। ব্যৱসায়ীগৰাকীৰ আঠগাঁও, উলুবাৰীৰ সীমা প্লাজা আৰু এ বি চি পইণ্টৰ অনিল প্লাজাত থকা কাৰ্যালয়ত অভিযান চলালে আয়কৰ বিভাগে। মহানগৰীৰ উপৰিও শ্বিলং, বৰ্ণিহাট আৰু নংপুৰ লগতে উজনি অসমৰ কেইবা ঠাইতো অভিযান চলালে আয়কৰ বিভাগে। এইগৰাকী ব্যৱসায়ীৰ বিৰুদ্ধে আছে কোটি কোটি টকাৰ কৰ ফাঁকি দিয়াৰ অভিযোগ। আয়কৰ বিভাগৰ কেইবাটাও বৃহৎ বৃহৎ দলে চলোৱা এই অভিযানত জব্দ হল বহু নথি পত্ৰ। আনহাতে তিনিচুকীয়াতো আয়কৰ বিভাগৰ কেইবাটাও দলে চলালে অভিযান। এই অভিযান চলিল বনিয়া কুমাৰ পৃথানী, মুকেশ পৃথানী আৰু কিষাণ পৃথানীৰ বাসগৃহত। আয়কৰ ফাঁকি দিয়াৰ অভিযোগত পৃথানী গ্ৰুপৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান আৰু উদ্যোগ প্ৰতিষ্ঠান চীল কৰি পুৱা 4 বজাৰ পৰা আয়কৰ বিভাগৰ 25 জনীয়া এটা দলে চলালে অভিযান। গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা অহা আয়কৰ বিভাগৰ দলটোৱে পৃথানী ভাতৃক লগত লৈ চলালে অভিযান। অভিযোগ অনুসৰি দীৰ্ঘদিনে পৃথানী ভাতৃয়ে কৰ ফাঁকি দি চলাই আহিছে ব্যৱসায়। এই অভিযানে কিমান কৰ চৰকাৰী ৰাজকোষলৈ আনিব পাৰে সেয়া হ'ব লক্ষণীয়। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।